পৃথিবীর আটাইতকৈ দামি মোবাইল ফোন তো কোনে ব্যবহার করে আপনি জানেনে ভারততে আছে সেই দামি ফোন ব্যবহারকারী গৰাকী ফোনটোৰ দাম শুনিলে আচৰিত হ'ব আপুনি তাৰ আগতে জনাইছো সেই দামি ফোনটো ব্যৱহাৰ কৰে মুকেশ আম্বানীৰ পত্নী নীতা আম্বানী ফোনটোৰ দাম জানিলে চকু কপালত উঠিব আপোনাৰ বিলাসী বাহন জেগুৱাৰ আৰু BMW কৈও দামি সেই ফোনটো উল্লেখযোগ্য যে স্মাৰ্টফোনৰ কোম্পানীসমূহে প্ৰতিদিনে লঞ্চ কৰে নতুন নতুন স্মাৰ্টফোন ইটোৰ পিছত সিটো নতুন নতুন ফিচাৰ সন্নিৱিষ্ট কৰা হয় সেই ফোনবোৰত আৰু মানুহে তেওঁলোকৰ বাজেট আৰু সামৰ্থ্য অনুযায়ী ক্ৰয় কৰে একো একোটা স্মাৰ্টফোন বজাৰত বাজেটৰ পৰা আৰম্ভ কৰি প্ৰিমিয়ামলৈ সকলো ফোনেই উপলব্ধ যিসকল লোকৰ বাজেট বাৰুকৈ ওজন থকা হয় তেওঁলোকে ভালতকৈ ভাল দামী স্মাৰ্টফোন এটা ক্ৰয় কৰে কিন্তু আপুনি জানেনে যে পৃথিৱীত এনেকুৱা ফোনো আছে যাৰ মূল্য উৰাজাহাজতকৈও অধিক সেই ফোনটো হৈছে পৃথিৱীৰ আটাইতকৈ দামী ফোন আজিৰ বিশেষ 30 মিনিটত আমি ক'বলৈ ওলাইছো পৃথিৱীৰ আটাইতকৈ দামী মোবাইল ফোনটোৰ বিষয়ে ইয়াৰ লগতে অৱশ্যে আমি আন আন কেইবাটাও দামী ফোনৰো এখন তালিকা চকু ফুৰাম সেই তালিকাসমূহৰ প্ৰথমতে আহে ফেলকন ছুপাৰনোভা আইফোন 6 পিংক ডায়মণ্ডৰ নাম আৰু তাৰ পাছতে আমি নাম ল'ব পাৰোঁ ষ্টুৱাৰ্ট হিউজেছ আইফোন 4S ইলাইট গ'ল্ডৰ ইয়াৰ পাছতে আহে ষ্টুৱাৰ্ট হিউজেছ আইফোন 4 ডায়মণ্ড ৰোজ এডিশ্যনৰ নাম চতুৰ্থতে উচ্চাৰিত হয় গ'ল্ড ষ্ট্ৰাইকাৰ আইফোন 3GS চুপ্ৰিমৰ নাম ক্ৰমে নামী ফোনসমূহৰ ভিতৰত উল্লেখ কৰিব পাৰি আন 5টা ফোনৰ নাম সেয়া হৈছে আইফোন 3G কিংছ বাটন ডায়মণ্ড ক্ৰিপ্ট' স্মাৰ্টফোন গ'ল্ডফিছ লি মিলিয়ন গ্ৰেছ' লাগজাৰ লাছ ভেগাছ জেকপট আৰু গ'ল্ডফিছ ৰিভলিউশ্যন যিহেতুকে এই তালিকাখনত আপুনি দেখিবলৈ পালে ফেলকন ছুপাৰনোভা আইফোন 6 পিংক ডায়মণ্ডৰ নাম এই ফোনটোৱে হৈছে পৃথিৱীৰ আটাইতকৈ দামী ফোন বহু কোটি টকা মূল্য এই ফোনটোৰ আহক সবিশেষ জানো এই ফোনটোৰ বিষয়ে ইতিমধ্যে যিহেতুকে আমি উল্লেখ কৰিছোঁ এই ফোনটো পৃথিৱীৰ আটাইতকৈ দামী ফোন আৰু ফোনটোৰ মূল্য হৈছে 48.5 মিলিয়ন ডলাৰ অৰ্থাৎ ভাৰতীয় হিচাপত এই ফোনটোৰ মূল্য হৈছে প্ৰায় 395 কোটি টকা এই ফোনটো নিৰ্মাণ কৰিবলৈ ফেলকন ছুপাৰনোভাই আইফোন 6ক কাষ্টমাইজ কৰিছে এপলে 2004 চনত আইফোন 6 গ্ৰাহকৰ মাজলৈ উলিয়াই দিছিল ফেলকন ছুপাৰনোভাই আইফোন 6ক 24 কেৰেট সোণেৰে সজাই পৰাই তোলে লগতে এই ফোনটোৰ ৰেয়াৰ পেনেলত এটা ডাঙৰ গুলপীয়া ৰঙৰ হীৰাও খচিত কৰে কেৱল এয়াই নহয় কোম্পানীটোৱে এই ফোনটো প্লেটিনামেৰেও এক আৱৰণ দিয়ে আৰু এই ফোনটোত ব্যৱহাৰকাৰীৰ নিৰাপত্তাৰ দিশটোকো বাৰুকৈয়ে গুৰুত্ব প্ৰদান কৰা হৈছে ফোনটোত ইনফৰ্মেশ্যনসমূহ নিৰাপদ কৰিবলৈ হেক প্ৰিভেনশ্যন টেকন'লজিও ব্যৱহাৰ কৰা হৈছে আৰু এই পিংক ডায়মণ্ড ফেলকন ছুপাৰনোভা ফোনটোৱে ব্যৱহাৰ কৰি আছে মুকেশ আম্বানীৰ পত্নী নীতা আম্বানীয়ে আপোনাৰ মোৰ হয়তো ভাবৰো বাহিৰত এখন উৰাজাহাজতকৈও অধিক এই ফোনটোৰ দাম পৃথিৱীৰ আটাইতকৈ দামী ফোন এইটো যিটো ব্যৱহাৰ কৰি আছে মুকেশ আম্বানীৰ পত্নী নীতা আম্বানীয়ে আৰু যিহেতুকে কেৱল এই ফোনটোৱেই নহয় আৰু কেইবাটাও ফোনৰ বিষয়ে আমি আপোনালোকক জনালোঁ বিলাসী বাহন জেগুৱাৰ BMWতকৈও অধিক দাম এই ফোনসমূহৰ অৱশ্যে এই ফোনসমূহ সম্পূৰ্ণ নিৰাপদ তাত যি হেক প্ৰিভেনশ্যন টেকন'লজি সেই হেক প্ৰিভেনশ্যন টেকন'লজিৰে এই ফোনসমূহ নিৰ্মাণ কৰা হৈছে আৰু এনেদৰেই এক অতিকৈ ব্যয়বহুল ফোন ব্যৱহাৰ কৰি আছে মুকেশ আম্বানীৰ পত্নী নীতা আম্বানীয়ে